এ মেঘালী ইমান কোলা, তাইক ৰাতি হলে দেখাই নাপাব। হয় পায়। আৰু তাইটো যিমান মেকআপ ঘঁহিলেও বগা নহবই। মেঘালী আহিলি? অ মা। ৰচোন আহ বচোন, তোৰ লগত মোৰ কথা এটা আছে। কি কথা মা? তোক চাবলৈ ল'ৰা ঘৰৰ মানুহ আহিব। মোৰ আৰু কোনো ল'ৰা চাবলৈ মন নাই মা, মোক আৰু ল'ৰা চোৱাৰ কথা কৈ নাথাকিবি। এই শুনচোন মেঘালী, তই আগতে মোৰ কথাটোতো শুনি ল, এইবাৰ ল'ৰাজন বোলে বৰ ভাল, তাৰ এটা ভাল চাকৰিও আছে, আৰু তাতোতকৈ কি ভাল জান, ল'ৰাটোৰ ঘৰৰ মানুহবোৰো বৰ ভাল। আগতে মোক চাৰিজন ল'ৰা ৰিজেক্ট কৰিছে মা, চাৰিজন, তই জাননে? মই মনত কিমান আঘাত পাওঁ, মই ভাগৰি পৰিছো মা, মই ভাগৰি পৰিছো ল'ৰা চাই চাই। একেটা কথাকে কৈ কৈ তই মোৰ মনত আৰু আঘাত নিদিবি মা। মাজনী শুনচোন, মাজনী, অ মাজনী শুনচোন, মই তোৰ মনৰ অৱস্থাটোৰ কথা বুজি পাওঁ, কিন্তু ময়োনো কি কৰিম বাৰু কচোন, দেউতাৰো নাই, ঘৰতে এনেকৈ গাভৰু ছোৱালী এজনী সুমুৱাই ৰাখিলে মানুহে কি বুলি ক'ব বাৰু কচোন। দে, এই সকলোবোৰ মোৰেই ভুল, চব মোৰেই ভুল হ'ল। কি জান, তোৰ দেউতাৰ লগত বিয়াত বহিবলৈ মোক ঘৰৰ সকলো মানুহে মানা কৰিছিলে। কাৰণটো কি জান? কাৰণ তোৰ দেউতাৰ কলা আছিল, কিন্তু মই কাৰো কথা নুশুনি তোৰ দেউতাৰ লগতেই বিয়াত বহিছিলোঁ। মই তেওঁৰ অন্তৰখন চাই ভাল পাই পেলাইছিলোঁ, তেওঁৰ গাৰ ৰং চাই নহয়। হ'ব দে উমা, এতিয়া আৰু সেইবোৰ কথা কিয় উলিয়াই আছ তই? এতিয়া যদি তোৰ দেউতাৰ জীয়াই থাকিলেহেঁতেন তেতিয়াহ'লে আমি এইবোৰ কথা দুয়োজনে মিলি সমাধান কৰিলোহেঁতেন, কিন্তু কিন্তু এতিয়া মই এইবোৰ কথা কাৰ আগতনো ক'ম বাৰু কচোন। মা তই নাকান্দিবিচোন, মই ল'ৰা ঘৰৰ মানুহক লগ কৰিম দে। কি, তই সঁচাকৈ কৈছো? অঁ মা, তই সঁচাকৈ লগ কৰিবিনে? অঁ মা। এই যে তামোলখন নেখালে মোৰ মুখখনেই নচলে। ওলাইও আহিলো, কেনি যাওঁ কেনি যাওঁ, মেঘালীহঁতৰ ঘৰতে যাওঁ। বাইদেউ, অ বাইদেউ, বাইদেউ, অ চম্পা, অ বাইদেউ, এই তই সেইখিনিতে মূঢ়াটো আছে বচোন, মই ভাতৰ মাৰটো কাঢ়ি থৈ আহোঁ। ঠিক আছে দে। চম্পা, তই আহিলি ভালেই কৰিলি দে। হয় নি? আমাৰ এটা ভাল খবৰ আছে নহয়। কি ভাল খবৰনো? আমাৰ সেই মেঘালীক চাবলৈ ল'ৰা ঘৰৰ মানুহ আহিব। অঁ, এইটো দেখোন বৰ ভাল কথা। তাকেহে, জানো এইবাৰ আৰু কি হয়গে। এই তেনেহলে তাইক এটা কাম কৰিব দিবি বুইছ? কি কাম অ? এই তাই মুখখন ভালদৰে ফেচ ৱাশ্ব কৰি অকণমান হালধি নেমুটেঙা অকণ চেপি তাইক মৌ দি প্ৰলেপ দিব কবি, তেতিয়াহে তাইক অলপ বগা দেখিব। মাহী, আৰু কিমান ঠাট্টা কৰিব মোক, আপুনি এগৰাকী নাৰী হৈ আন এগৰাকী নাৰীৰ বিষয়ে সমালোচনা কৰিবলৈ আপুনি অকণো কুণ্ঠাবোধ নকৰিলে। আচল কথা কি জানে মাহী, আপুনি যিদিনাই মোৰ গাৰ ৰঙৰ কথা সমালোচনা কৰিবলৈ বাদ দিব, সেইদিনাই মোৰ আধা সমস্যা তাতেই শেষ হৈ যাব। বৰ একেবাৰে মোক জ্ঞান দিবলৈ আহিছে, তাই মানুহজনী যেনেকুৱা ক'লা কথাবোৰো তেনেকুৱা ক'লা। অ বাইদেউ, মই তাইক ভালৰ কাৰণেহে কৈছিলো,
হে ভগবান, কোন লড়াই যে এজনীক বিয়া পাতিব। হাহ, তামোল এখনকে দে, খাই লৈ গৈয়ে থাকো। মাজনী, তোৰ কাৰণে মই বেলেগ এযোৰ কাপোৰহে উলিয়াই থৈছিলো, তই দেখোন এইযোৰহে পিন্ধিলি। এইযোৰে তোক বৰ কলা কলা লাগিব। তই তাকেই ক'ব বিচাৰিছ মা, কলা লাগিছে মোক। ক, তয়ো ক এতিয়া। নহয় অ', মই সেইটো ক'ব খোজা নাই। আচলতে ইমানবোৰ ল'ৰা অহাৰ পাছত তোক চায়ে যে আকৌ বিয়াখন নেপাতো বুলি কৈ যায়, তাৰপিছত বাৰু তোৰ মনটোত কেনেকৈ সাহস আহিব বাৰু কচোন। চা মা, আনৰ কথা মই বাদেই দিছো, তয়ো যদি মোৰ কথা এনেকৈ ভাব তেতিয়াহলে মোৰ কি হব। চা মা, মই কলা হলো বুলিয়ে মই কি আনৰ দৰে সুখত জীয়াই থকাৰ মোৰ কি অধিকাৰ নাই নেকি? সকলোকে গাৰ ৰঙৰ ওপৰতে নিৰ্ভৰ কৰে নেকি? ময়ো যদি আজি বগা হলো হয়, তই চাগে মোক বেছি মৰম কৰিলি হয়। তইনো এইবোৰ কি কথা কৈছ মাজনী, মই তেনেকৈ কেতিয়াও ভবা নাই তোক। আচলতে মই তোক ধুনীয়াকৈ উলিয়াই নিম বুলিহে ভাবিছিলোঁ। মোৰ কথাত যদি তই বেয়া পাইছ, তেতিয়াহ'লে একো নাই দে, তোৰ যি মন যায় তই তাকে পিন্ধ। চাওঁ তই মোৰ কাৰণে সকলোতকৈ ধুনীয়া ছোৱালী। সঁচা মা? সঁচাকেই কৈছোঁ। অলপ বেছি হ'ল নেকি? নাই হোৱা, সঁচা কথাই কৈছোঁ দে। আৰু শুন, যদি ল'ৰাটো তোৰ পচন্দ নহয় তেতিয়াহ'লে আমি কথা আগনবঢ়াওঁ। তোৰ যেতিয়াই বিয়াত বহিবলৈ মন যায় তেতিয়াহে মই বিয়াৰ কথা আগবঢ়াম, হ'বনে? এতিয়াৰ পৰা তই মনত এইবোৰ একো কথা ভাবি নাৰাখিবি। এতিয়া তই সোনকালে ওলা, মই পাকঘৰত লাগোঁগৈ, আলহী আহিবৰে হ'ল। হ'ব দে মা। ঘৰত কোনোবা আছিলে নেকি? কোনোবা আছে যদি মাত দিবচোন। আহি পালেহি। হয়, আহক আহক, বহক। বাকী ঘৰ বিচাৰোঁতে একো অসুবিধা হোৱা নাই নহয়? নাই নাই, গুগল মেপ আছে নহয়, উলিয়াই লৈছো, পাই গৈছো। মই আকৌ সেইবোৰ একো নাজানো, ছোৱালীজনী কেতিয়াবা মাজে মাজে দেখাই দিয়ে। জানিব দিয়ক। পিছে আপোনাৰ মানুহজন? আমাৰ এওঁ, এওঁ মানে মোৰ লগত ইমানকে লাগি নাথাকে, মানে ময়ে মেইন। ল'ৰাটো আহিব নহয় চাগে? আহিব, আহি আছে। পিছে বাকী কথাবোৰতো আমাৰ হৈয়ে থাকিব, ছোৱালীজনীৰ মুখখন এবাৰ চাব পাৰিলে ভাল আছিলে। কি হ'ল? নাই নাই, ছোৱালীজনী আছে, পাকঘৰতে তাই লাগি আছে। ঠিক আছে, মই মাতি দিছো, ৰ'ব। মেঘালী, অ' মেঘালী, বাহিৰলৈ অলপ ওলাই আহাচোন। এইজনীয়ে মোৰ একমাত্ৰ ছোৱালী। চাহ খাওক। পিছে ল'ৰাজন আহি নাপালেহি যে? বাবা ন?
বাবা মানে বেলেগতকে অকমান বেছি বিজি যে মই ফোন এটা কৰিলো ৰবসুন দে কত বা গলগে মই জানিছিলো মা এনেকুৱা হব বুলি ৰচোন তই এই অমংগলীয়া কথাবোৰ কৈ নাথাকিবি হে হৰি কি হব এতিয়া সি যদি আহি পায় ইয়াতেতো ফচি যাব ইমান কলা নে এজনী নাই নাই এইখন বিয়া মই হব দিব নোৱাৰো কাৰণ এক যদি মই বোৱাৰী কৰি নিওঁ মানুহৰ আগত এইৰ মুখখন মই কেনেকে দেখুৱাম সমাজে মোক কি কব নহব মই কিবা এটা কৰিব লাগিব নাই নাই ইয়াৰতো ফোন অফেই আৰু ইয়াক মই আহিবলৈ বাধা দিব লাগিব কিবাকে হলেও আৰু এইখন বিয়া মই কোনো পধ্যেই হব নিদিওঁ হেৰি নহয় আমাৰ মানে ইয়াৰফোনটো লাগিছে মানে ৰিচিভ কৰা নাই অকণমান বিজি যে বেলেগতকে মই ওলাই দিম নেকি আহিছো দেই মই আপোনাৰ কথা সকলো বুজি পাইছো আপুনি বাহানা কৰাৰ কোনো প্ৰয়োজন নাই আপোনাৰ ল'ৰাৰ বাবে মই উপযুক্ত নহয় মেঘালী ৰচোন মা আহিলো দিয়া খুৰী নমস্কাৰ নমস্কাৰ তই মানে আহিলিয়ে অঁ অকণমান অফিচৰ কামত এনেকৈ লেট হৈ গ'ল একো নহয় দিয়া আহা বহাহি এয়া মেঘালী আমি মানে বাকী কথাবোৰ পিছে পৰো পাতিম নেকি আমাৰ মানে অকণমান দেৰি হৈছে নহয় বাবা বলচোন আমি ওলাই দিওঁ মা গৈ থাকাচোন তুমি মই গৈ আছো যোৱা খুৰী আপুনি যদি বেয়া নাপায় মই মেঘালীৰ লগত অকণমান অকলশৰে কথা পাতিব পাৰোঁ নেকি ঠিক আছে হ'ব দিয়া মেঘালী তেওঁক নহ'লে আমাৰ নদীৰ ঘাটলৈকে লৈ যা বাহ খুবেই ধুনীয়া এই তোমালোকৰ গাঁওখনৰ দৰে তুমিও খুবেই ধুনীয়া কিন্তু মই যে মেঘালী তুমি যেনেকুৱা মই তোমাক তেনেকৈয়ে পছন্দ কৰিছোঁ জানানে মোৰ জীৱনত তুমি প্ৰথমজন ল'ৰা যিয়ে মোক ধুনীয়া বুলি কৈছা তেতিয়াহ'লে আমাৰ বিয়াখন ফাইনেল কৰিব পাৰোঁনে